নমস্কাৰ বন্ধুসকল, আমি ইয়াৰ আগতেও ক্ষুদ্ৰ উদ্যোগ আৰম্ভণি কেনেকৈ কৰিব, ক্ষুদ্ৰ উদ্যোগবিলাকৰ জৰিয়তে আপুনি কেনেকৈ স্বাৱলম্বী হ'ব, কেনেকৈ আপুনি ইয়াক উচ্চ পৰ্যায়লৈকে লৈ যাব ইত্যাদি বিষয়ত আমি বিভিন্ন কণ্টেণ্ট প্ৰস্তুত কৰিছোঁ। বন্ধুসকল, আমি আজি ঠিক সেই বিষয়খিনিকে সাঙুৰি আপুনি কেনেকৈ এজন সমন্বয়ক হিচাপে কাম কৰিব, আমাৰ কোম্পানীটো কেনেকৈ ধৰণে আমি কাম কৰে আৰু আপুনি কোম্পানীটোৰ লগত জড়িত হ'লে কেনেকৈ কি কি লাভৱান পাব তাক আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপুনি শেষলৈকে চাব। আমি আজি যিখিনি আলোচনা কৰিম ই আপোনাৰ লগতে আপোনাৰ সমাজখনক উপকাৰ কৰিব এটা পথ আমি আৱিষ্কাৰ কৰিছোঁ, যিটো পথ আমি সকলোৱে মিলিলে এটা সুন্দৰ দিশেৰে লৈ যাব পাৰিম। গতিকে নিশ্চয় আপুনি গোটেই প্ৰচেছটো বুজিব, গোটেই প্ৰচেছটো আণ্ডাৰষ্টেণ্ড কৰিব আৰু আমাৰ সৈতে আলোচনা কৰিব। আমাৰ হোৱাটছআপ নাম্বাৰো ভিডিঅ' শেষত দিছোঁ, আপোনালোকে নিশ্চয় যোগাযোগ কৰিব আৰু পাৰিলে সম্ভৱ হ'লে আমাৰ অফিচ কাৰ্যালয় আহিব, আমি এটা ভাল ডিছকাশ্যন কৰিম আৰু এটা ভাল প্ৰক্ৰিয়া আমি আগবঢ়াই লৈ যাওঁ। গতিকে আহক বিষয়টো আমি আৰম্ভণি কৰোঁ। গ্ৰামাঞ্চলত থাকি আপুনি কেনেদৰে সম্ভৱ কৰিব এটা ধুনীয়া ইনকাম প্ৰচেছ আৰু ক্ষুদ্ৰ উদ্যোগবিলাক আপুনি ঘৰতে আৰম্ভণি কৰি এটা ভাল পৰ্যায়লৈ নিজকে বা নিজৰ ব্যৱসায়টোক লৈ যাব। বন্ধুসকল, সাধাৰণতে আমি ৰিস্ক ল'বলৈ অলপমান ভয় খাওঁ। আমাৰ কিবা এটা বিষয়ত যেতিয়া নলেজ নাথাকে আমি ভাবোঁ যে সেই বিষয়ত আমি ৰিস্ক কিয় লওঁ, বা ৰিস্ক ল'লেও আমাৰ ভিতৰত এটা নিগেটিভ ধাৰণা থাকে যি কাৰণে আমি আগবাঢ়ি যাব নোৱাৰোঁ। আপুনি যেতিয়া কিবা এটা ব্যৱসায় আৰম্ভণি কৰে, উদ্যোগ আৰম্ভণি কৰে, যদি আপোনাৰ ভিতৰৰ ভয়টোক যদি আপুনি আঁতৰাব নোৱাৰে, আপোনাৰ ভিতৰত যি সংশয়, যি মানসিক চিন্তা, নিগেটিভ চিন্তা, তাক যদি আঁতৰাব নোৱাৰে তে আপুনি সন্মুখৰ মানুহজনক বা সন্মুখৰ বজাৰখনক আপুনি কেনেকৈ ফেচ কৰিব। যদিহে আপোনাৰ জীৱনটোত কিবা কৰাৰ ইচ্ছা আছে, জীৱনটোক আপুনি আগবঢ়াই নিয়াৰ ইচ্ছা আছে, এটা সুন্দৰ কাম কৰি এক উদাহৰণ দাঙি ধৰাৰ ইচ্ছা আছে, তেতিয়াহ'লে নিশ্চয় আপুনি এই ধৰণৰ উদ্যোগবিলাকত আপুনি ইনিচিয়েট লোৱাটো প্ৰয়োজন আৰু আপুনি আমাৰ এই প্ৰক্ৰিয়াটোক জানিবলৈ চেষ্টা কৰাটো প্ৰয়োজন, আমাৰ টীমৰ লগত জড়িত হোৱাটো প্ৰয়োজন। আৰু আপুনি যদি ভাবে যে এটা সুন্দৰ প্ৰক্ৰিয়াৰ সৈতে আমি জড়িত হৈ এটা সুন্দৰ ৰিভলিউশ্যন সৃষ্টি কৰোঁ, এটা সুন্দৰ আন্দোলনৰ সৃষ্টি কৰোঁ, তেতিয়াহ'লে নিশ্চয় আমাৰ এই প্ৰগ্ৰেমটো আপুনি অনুকৰণ কৰিব, ফ'ল' কৰিব। আৰু আজি আমি এই ভিডিঅ'টোত সেই গোটেই কথাখিনি আলোচনা কৰিম। আপুনি ভিডিঅ'টো শেষলৈকে চাব, গোটেই কথাখিনি ভালকৈ বুজিব পাৰিব। আপোনাৰ বিভিন্ন প্ৰশ্ন থাকে আমি জানো, সেই প্ৰশ্নবিলাকৰ আপুনি নিশ্চয় সমাধান পাবলৈ ইয়াতে সক্ষম হ'ব। সাধাৰণতে আমি সৰু সৰু ক্ষুদ্ৰ উদ্যোগবিলাকক আমি আমাৰ অঞ্চলতে স্থাপন কৰাৰ বিভিন্ন পৰিকল্পনাবিলাক প্ৰস্তুত কৰোঁ। কম খৰচত এটা ব্যৱসায় আৰম্ভণি কৰি আপুনি কেনেকৈ তাৰ নলেজ ল'ব, কেনেকৈ শিকিব, লগতে সেই ব্যৱসায়টোক আপুনি কেনেকৈ উচ্চ পৰ্যায়লৈ লৈ যাব তাৰ কাৰণে আমি বিভিন্ন প্ৰক্ৰিয়া, বিভিন্ন কৰ্মশালা ইত্যাদিবিলাকো আয়োজন কৰোঁ। আৰু আমাৰ লগত যিসকল সমন্বয়ক জড়িত হয় তেওঁলোকৰ কাৰণে আমি নিয়মিত বিভিন্ন প্ৰচেষ্টা আমি ৰাখোঁ, বিভিন্ন ৱৰ্কশ্বপ আমি অৰ্গেনাইজ কৰোঁ। আমাৰ যিবোৰ স্মল স্কেল ইণ্ডাষ্ট্ৰীৰ প্ৰডাক্ট থাকে সেই প্ৰডাক্টবিলাক যদি আপুনি ভালকৈ চাই, আমাৰ ধূপকাঠিৰ আমি যিবিলাক প্ৰডাক্ট মেনুফেকচাৰিং কৰোঁ যথেষ্ট হাই কোৱালিটি ধূপকাঠি প্ৰডাক্ট হয়, এইবিলাক আপুনি দেখা পাইছে। এই পেকেটবিলাক আপুনি দেখিছে আমাৰ কোম্পানী ব্ৰাণ্ডত বনোৱা এইবিলাক পেকেট হয়, যথেষ্ট কোৱালিটি ভাল, প্ৰিণ্টিং লেমিনেশ্যন কোৱালিটি ভাল। আপুনি এই ধৰণৰ পেকেটবিলাক আমাৰ কোম্পানীৰ পৰা আপুনি পায়। এই ধৰণৰ যিবিলাক পেকেট থাকে এইবিলাক হৈছে ডিছৱাশ্ব বাৰৰ, এই ধৰণৰ খুব ধুনীয়া লেমিনেশ্যন কৰা যায়। আপুনি টয়লেট ক্লিনাৰৰ পেকেটবিলাকো আপুনি উইথ চিল পেকেট থাকে লেমিনেশ্যন কৰা যায়। এই ধৰণৰ প্ৰডাক্টবিলাক আপুনি ঘৰতে প্ৰস্তুত কৰিব পাৰে খুব কম ইনভেষ্টমেণ্টত, কম খৰচত। আপুনি এই ধৰণৰ ষ্টিকবিলাকো বনাব পাৰে, ইয়াৰ কাৰণে এটা মেচিনমেড ষ্টিক থাকে আৰু এটা হৈছে হেণ্ডমেড ষ্টিক থাকে। মেচিনমেড ষ্টিকৰ কোৱালিটি এধৰণৰ হয়, ধুনীয়া হয়। আৰু এই মেচিনমেডৰ ষ্টিকবিলাকৰ আপুনি বিক্ৰী কৰিব পাৰে বা আমাকো আপুনি বিক্ৰী কৰিব পাৰে। মেচিনমেডৰ কাৰণে মেচিন দৰকাৰ থাকে, আপুনি যদি মেচিন ছেটআপ এটা ঘৰতে বনায় তেতিয়াহ'লে নিশ্চয় আপোনাক আমি বিক্ৰী ক্ষেত্ৰত যথেষ্ট সহায় কৰিব পাৰিম। এই ৰ ষ্টিক বনোৱাত, ৰ ষ্টিক বনোৱাৰ কাৰণে মেচিন লাগিব, লগতে আপোনাক লাগিব এই প্ৰিমিক্স পাউডাৰটো, যিটো কলা কলা কাৰ্বন দিয়া গৈছে তাৰ কাৰণে প্ৰিমিক্স পাউডাৰ লাগে, আৰু এইটো বেম্বো ষ্টিক লাগে। তো এইটো লগতে মেচিনটো লাগে, আৰু বাকী বনোৱাৰ যিটো প্ৰচেছ হয় সেইটো আমি গাইড কৰোঁ। এই ধৰণৰ যিবোৰ ফেনাইল, আপুনি এই ফিনাইলবিলাক প্ৰস্তুত কৰিব পাৰে, ফিনাইল প্ৰস্তুত কৰিও আপুনি যথেষ্ট ভাল উপাৰ্জন কৰিব পাৰে।
মেডিজিপ বুলি আমাৰে লগত জড়িত এটা অৰ্গেনাইজেশ্যন মেডিজিপ ইণ্ডিয়া প্ৰাইভেট লিমিটেড, তেওঁলোকে আমাৰ লগতে এই প্ৰডাক্টটো মেনুফেকচাৰিং কৰে। গতিকে এইবোৰ খুব কম ইনভেষ্টমেণ্টৰ উদ্যোগ। আপুনি টয়লেট ক্লিনাৰ হওক, ফিনাইল হওক, ধূপকাঠিৰ উদ্যোগ হওক, বা আপুনি ডিছৱাশ্ব বাৰৰ হওক, এই উদ্যোগবিলাক আপুনি ঘৰতে আৰম্ভণি কৰিব পাৰে। আপুনি নিশ্চয় জানে যে আমাৰ গুৱাহাটীৰ অফিচ, আমাৰ লোকেশ্যন আছে গুৱাহাটীৰ আমাৰ ঠিক এ জি বাছ ষ্টেণ্ডৰ ওচৰতে আমাৰ ফৰ্মনিক্স পিপল চলিউশ্যন প্ৰাইভেট লিমিটেডৰ অফিচ আছে। আপুনি তালৈ আহিব পাৰে ফৰ্মনিক্স পিপল চলিউশ্যন প্ৰাইভেট লিমিটেডত, আৰু তাতে আহি আপুনি আমাৰ ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ডেভেলপমেণ্ট প্ৰগ্ৰাম, সেই প্ৰগ্ৰামটোৰ জৰিয়তে আপুনি কমপ্লিট ট্ৰেইনিং ল'ব পাৰে, কমপ্লিট প্ৰচেছটো আপুনি শিকিব পাৰে। এই কমপ্লিট প্ৰচেছটো কৰিবৰ কাৰণে আপোনাক যিবোৰ চেণ্টৰ ৰিকুৱাৰমেণ্ট থাকে, আগৰবাতি বনাবৰ কাৰণে আপোনাক চেণ্টৰ ৰিকুৱাৰমেণ্ট থাকে, আপোনাক পেকেটবিলাকৰ ৰিকুৱাৰমেণ্ট থাকে, আপুনি আগৰবাতিৰ যিবিলাক পেকেট, সেই পেকেটবিলাকৰ ৰিকুৱাৰমেণ্ট থাকে, এই ধৰণৰ পেকেটবিলাক ৰিকুৱাৰমেণ্ট থাকে। আপুনি এই ধৰণৰ বাঁহবিলাক কাটিও আপুনি বক্স বনাব পাৰে। দেখিছেনে আমি বাঁহবিলাক আমি তেতিয়া বনোৱা হয়, এইখিনি বনাম আমি। এই বাঁহবিলাকত আমি ধুনীয়াকৈ 9 ইঞ্চি 10 ইঞ্চি কাটি লওঁ, তাত আমি ষ্টিকাৰ লগাওঁ, এইটো শুকাব দিছোঁ এতিয়া। ইয়াৰ পৰা আমি ইয়াক আমি বাৰ্ণিছ কৰিম, তাৰপিছত আমি ইয়াত ষ্টিকাৰ লগাম, আৰু ইয়াৰ যিখন এইটো আমি ক্ল'জ কৰি দিম। তেনেকৈ বেম্বোবিলাকৰ পৰাও কৰিব পৰা যায়। আপুনি দেখা পাইছে আমি এইধৰণে বস্তু প্ৰডাক্টবিলাক প্ৰস্তুত কৰোঁ, ধূপকাঠিৰ যিখিনি প্ৰডাক্ট আমি এইধৰণে প্ৰস্তুত কৰোঁ। আপুনি যদি ভাবে যে আপুনি এই ধৰণৰ পলিথিন ইউজ কৰোঁ বুলি, এই ধৰণৰ আপুনি পলিথিনো ইউজ কৰিব পাৰে ধূপকাঠিৰ ক্ষেত্ৰত। আপুনি এই ধৰণৰ পলিথিন ইউজ কৰি ইয়াক আপুনি প্ৰস্তুত কৰিব পাৰে। পাৰফিউমৰ ক্ষেত্ৰত মই আগতেও দেখাইছোঁ যে আপুনি ৰয়েল ৰ'জ এই ধৰণৰ পাৰফিউমবিলাক ইউজ কৰিব পাৰে। এই ধৰণৰ পাৰফিউমবিলাক যথেষ্ট ভাল কোৱালিটি হয়, 1 কেজি যিবিলাক চেণ্ট থাকে, এই চেণ্টবিলাক আপুনি ব্যৱহাৰ কৰি এই ধৰণৰ উদ্যোগবিলাক আৰম্ভণি কৰিব পাৰে, ধূপকাঠিৰ উদ্যোগবিলাক। আপুনি এই ধৰণৰ যিবিলাক পেকেট, এইবোৰ আপুনি চাব, এইবিলাক পাইনএপলৰ পেকেট, এইটো হৈছে পাইনএপলৰ পেকেট। এই ধৰণৰ পেকেটবিলাক আজিকালি খুব যথেষ্ট বজাৰত চলে, খুব ভাল কোৱালিটি হয়, মাৰ্কেটৰ যথেষ্ট ডিমাণ্ড আছে আজিকালি। আপুনি সেইবিলাক প্ৰস্তুত কৰিব পাৰে। সাধাৰণতে আপুনি যেতিয়া উদ্যোগ এটা আৰম্ভণি কৰে, আপোনাৰ পজিটিভনেছ যদি আপোনাৰ ভিতৰত থাকে, পজিটিভ ভাৱ যদি আপোনাৰ থাকে, তেতিয়াহ'লে নিশ্চয় আপুনি তাক আগবঢ়াই লৈ যাব পাৰিব, বা আপুনি এটা উদ্যোগ আপুনি ঘৰতে স্থাপন কৰিব পাৰিব। এই ধৰণৰ ধূপকাঠি উদ্যোগেই হওক, বা টয়লেট ক্লিনাৰ, ফেনাইল, ডিছৱাশ্ব বাৰ ইত্যাদি উদ্যোগবিলাক যদিহে আপুনি ঘৰতে কম ইনভেষ্টমেণ্টত কৰে, তেতিয়াহ'লে আপুনি তাক সহজত লৈ যাব পাৰিব। আমাৰ ফালৰ পৰা কমপ্লিট ট্ৰেইনিং, কমপ্লিট প্ৰশিক্ষণ আমি প্ৰদান কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া কথাটো হ'ল, যদিহে আপুনি আমাৰ অৰ্গেনাইজেশ্যনটোৰ লগত যদিহে আপুনি এজ এ কোঅৰ্ডিনেটৰ হিচাপে কাম কৰে, তেতিয়াহ'লে আপুনি কি কৰিব লাগিব? কোম্পানীটোত জড়িত হোৱা প্ৰত্যেকজন সমন্বয়ক আমাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ। তেওঁলোকে তেওঁলোকৰ জীৱনৰ যথেষ্ট মূল্যৱান সময় কোম্পানীৰ কাৰণে খৰচ কৰিব, গতিকে তাৰ যিটো মূল্য, তাৰ যি বেনিফিট, সেইটো কোম্পানীয়ে তেওঁক প্ৰভাইড কৰিবলৈ সদায় এক আগ ভূমিকা প্ৰদান কৰে। গতিকে যদিহে আপুনি ভাবে যে মই কোম্পানীটোৰ সৈতে জড়িত হওঁ, তেতিয়াহ'লে আপুনি নিশ্চিন্ত হৈ ছিকিউৰলি আপুনি কোম্পানীটোক আগবঢ়াই লৈ যাওক, আপোনাৰ অঞ্চলত কাম কৰক। এটা স্থানীয় কোম্পানী, অসমৰ লোকেল কোম্পানী, এটা কোম্পানীক আপুনি আগবঢ়াই লৈ গ'লে ই নিশ্চয় অসমতে নহয়, ভাৰততে নহয়, পৃথিৱীৰ যথেষ্ট কেইখন দেশত ব্যৱসায় কৰিবলৈ সক্ষম হ'ব। গতিকে আহক আমি সকলোৱে মিলি এটা ভাল ৰিভলিউশ্যন ক্ৰিয়েট কৰোঁ, সকলোৱে জড়িত হওঁ আৰু এটা সুন্দৰ প্ৰক্ৰিয়া আৰম্ভণি কৰোঁ। কোম্পানী ফালৰ পৰা যি বেনিফিট ষ্ট্ৰাকচাৰ, সেই বিষয়ত আমি আপুনি হোৱাটছআপ কৰিব, আমি কমপ্লিট ষ্ট্ৰাকচাৰ আপোনাক দিম, কেনেকৈ আপুনি সমন্বয় হিচাপে আপোনাৰ অঞ্চলত কাম কৰি আপুনি যথেষ্ট ভাল উপাৰ্জন, লগতে সমাজৰ ভাল কাম আপুনি কৰিব পাৰিব।